Usorata Nutun Bosoreta Nutun Din. Novabor Potom to Dinon, Erekajanar, Usoraki Pisari, Mot Mondre, Piricorse Hip Hoktoi. Pohila Janoit Puai, Mondrelo Ahi, Dub Deep Nobel Dagbrai, Hook Hunti Kamonare, Briti Corse, or Kamona Britiria, Rajabahia, and Andre Hornapon Jose, Hokobanor, Sri Soronot. Mohanogor Bipina Mondragode, Raja Mot Mondre to the Kibuagose, Boktor Pir, Poraprami Bipina Mot Mondre Porbi Hoplok of the Quai, Hisuk and Antonia Solate, Hokolula, Hiseta, Nutun Dinot, Nutun. পরিকল্পনারে এই মুহূর্তত আমি দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছো দিগন্ত আপুনি কৰ উপস্থিত আছে নতুন বছৰ শুভেচ্ছা জনাইছো আৰু কেনে ধৰণৰ পৰিবেশ পোৱাৰ ভাগত আৰু অস্মিতা সাউক আপোনাৰ লগতে আপোনাৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক নৱবৰ্ষৰ শুভেচ্ছা জনাইছো আৰু যেতিয়া আপুনি উল্লেখ কৰিছে ইংৰাজী কেলেণ্ডাৰৰ পৰা 2022 বৰ্ষ ইতিমধ্যে মেলাদি মাগিছে আৰু নানা আহা প্ৰত্যাহা বুকুচাত লৈ পুনৰ 23 বৰ্ষ 2023 বৰ্ষৰ আজি প্ৰথমটো পুৱা আৰু এই পুৱা দেখিবলৈ পোৱা গৈছে যোৰহাটৰ ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰত পুৱাৰে পৰাই যথেষ্ট ৰাইজৰ সমাগম ঘটিছে বিভিন্নজন আহিছে মই পৰিবেশ প্ৰথমতে দেখুৱাবলৈ মোৰ সঠিক অনুৰোধ জনাম বিভিন্নজন আহিছে আহি আজি ঢেকিয়াখোৱা বৰনামঘৰৰ নেদেখাজনৰ চৰণত সকলোৱে চাকি বন্তি শৰাই নৈবদ্য আগবঢ়ায় সকলোৱে ইয়াতে আঠুলুৱা পৰিলক্ষিত হৈছে যিহেতু এটা নতুন বছৰ এই বছৰটোৰ বিভিন্ন পৰিকল্পনা থাকে সকলোৱে সেই পৰিকল্পনাৰ মাজেৰে আজি প্ৰথম কোৱাৰ্টৰ পৰাই বছৰটোৰ সেই পৰিকল্পনাখিনি আৰম্ভ কৰে যিহেতু আমি ইয়াতে আজি দেখুৱাইছো যে আজি দিনটো আজি পহিলা দিনটো আচলতে সকলোৱে আশা কৰে যে নামঘৰত প্ৰথম পুৱাৰে বছৰটো আৰম্ভ কৰা হওক আৰু সেই আশা লৈ সকলোৱে আচলতে নামঘৰলৈ অহা পৰিলক্ষিত হয় ঢেকীয়াখোৱা বৰনামঘৰত পুৱাৰ পৰাই বিভিন্নজন আহিছে আৰু নামঘৰৰ তৰফৰ পৰাও আশীৰ্বাদ প্ৰদান কৰা পৰিলক্ষিত হৈছে সমূহ অসমবাসীয়ে নহয় বিশ্ববাসীক আশীৰ্বাদ প্ৰদান কৰিছে এনেধৰণে সেৱা ধৰা পৰিলক্ষিত হৈছে আৰু ঢেকীয়াখোৱা বৰনামঘৰ পৰিচালনা সমিতিৰ সভাপতি মই আপোনাৰ ওচৰলৈকে আহিছো প্ৰথমতে আপোনাক নৱবৰ্ষৰ শুভেচ্ছা জনাইছো যিহেতু ঢেকীয়াখোৱা বৰনামঘৰত আজি পুৱাৰ পৰাই যথেষ্ট লোকৰ ভিৰ হৈছে বিভিন্নজন আহিছে চাকি বন্তি জ্বলাইছে নামঘৰৰ তৰফৰ পৰা আশীৰ্বাদ প্ৰদান কৰা হৈছে জয় জয় 2023 বৰ্ষৰ আজি পহিলা দিনটো মই মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ জ্বলাই থৈ যোৱা যিবিষয়ে অক্ষয় বন্তি সেই বন্তি তৰফৰ পৰা জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোজনকে আমি আশীৰ্বাদ প্ৰদান কৰিলোঁ সকলো কুশলে থাকক সকলো জীৱন জয় জয় ময়ময় হওক সকলোৱে আমাৰ দেশখনৰ হকে কাম কৰক আমি প্ৰগতি পথত আগবাঢ়ি যাওঁ এই মহাপুৰুষ জনাই জ্বলাইছোঁ যি কৈছে অক্ষয় বন্তি আমি আশীৰ্বাদ সদায় দি আছোঁ দিয়ে থাকিম সকলো কুশলে থাকিবলৈ মাৰি মৰক দেশৰ পৰা আমাৰ আঁতৰি যাওক অনাগত দিনত আমাৰ দেশখনত জয় জয় ময়ময় হৈ প্ৰতিটো পৰিয়াল যে আমাৰ সুকলমে থাকি প্ৰভু ভগৱন্তৰ সেৱাকে ধৰি নিজৰ কৰ্মজীৱনকে ধৰি শিক্ষা সমন্তকে আদি কৰি শিক্ষাৰ্থীসকলৰ বা কৰ্মচাৰীসকলৰ সংবাদ মাধ্যম পুলিচ প্ৰশাসন চৰকাৰ মন্ত্ৰী মহোদয় সকলোকে সৈতে আমাৰ আশীৰ্বাদ প্ৰদান কৰিলোঁ সকলো কুশলে থাকি আমাৰ দেশখন এখন বিশ্ব জাকত জিলিকা দেশ কৰক তাৰে কামনা কৰি সকলোকে আশীৰ্বাদ প্ৰদান কৰা হ'ল ধন্যবাদ জনাইছো ৰস্মিতা চাওক যিহেতু পুৱাই যিহেতু নামঘৰলৈ আহি সকলোৰে মনবিলাক প্ৰফুল্ল হৈ পৰে যিহেতু এটা নতুন বছৰ নতুন মই আৰম্ভণিতে এই কথাটো উল্লেখ কৰিছিলো যে নতুন বছৰটোক লৈ বিভিন্নজনৰ বিভিন্ন পৰিকল্পনা থাকে আৰু সেই পৰিকল্পনাসমূহ সাকাৰ ৰূপ যাতে দিয়ে নেদেখাজনে যাতে সেই ক্ষেত্ৰত সহায় কৰে সেই সেই লৈ সকলোৱে কিন্তু প্ৰভু ভগৱন্তৰ ওচৰত সেৱা ধৰা পৰিলক্ষিত হয় এই মুহূৰ্তত আমি যদি খুব সম্ভৱ হয় আমি যি বন্তিঘৰ সেই বন্তিঘৰৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ ৰস্মিতা চেষ্টা কৰিম তাতে সকলোৱে যিহেতু চাকি বন্তি জ্বলোৱা পৰিলক্ষিত হৈছে আৰু আৰু এটা ৰস্মিতা এইখিনিতে উল্লেখ কৰিম 2022 বৰ্ষৰ বহুখিনি আচলতে যোগাত্মক বাৰ্তা অসমবাসী ৰাইজক দিলে আৰু বহুখিনি বহু ঘটনা পৰিঘটনাৰ সাক্ষী হৈ ৰ'ল 2022 বৰ্ষ আৰু 23 বৰ্ষটো যাতে অনাবিল আনন্দ অথবা সমৃদ্ধি কঢ়িয়াই আনে সকলোৰে জীৱনলৈ সেই লৈ আচলতে সকলোৱে আশা কৰিছে কামনা কৰিছে মই এই মুহূৰ্ততে কিছু বন্তিঘৰৰ যি আচলতে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ বন্তিঘৰৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো সকলোৱে এগছি বন্তি জ্বলাইছে এই মুহূৰ্তত বন্তি জ্বলাই নিজৰ লগতে পৰিয়ালৰ লগতে সমাজৰ
অকণমান আপোনাৰ ওচৰলৈ আহিছো। কৰ পৰা অহা হৈছে? মই দলৈ গাঁৱৰ পৰা আহিছো। হয়, নতুন বছৰৰ প্ৰথমতে শুভেচ্ছা জনাইছো। আজি পুৱা নামঘৰৰ পৰা আৰম্ভ হব। আপোনালোকৰ থাকি সকলোৱে থাকিলে সকলোকে নতুন বছৰ মই মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছো দেই। ধন্যবাদ জনাইছো। আৰু তিয়কৰ পৰা দেখুৱা আছিল পোনপতে সম্প্ৰচাৰ। আৰু ঢেকীয়খোৱা বৰনামঘৰতো আজি এনেদৰে বিভিন্ন প্ৰান্তৰ ৰাইজৰ ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে। আৰু এই মুহূৰ্তত আমি আন এগৰাকী জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো। বলেন ভট্টাচাৰ্য উপস্থিত আছে গুৱাহাটী মহানগৰীৰ এক স্থানত। বলেন, নতুন বছৰ শুভেচ্ছা, ক'ত উপস্থিত আছে? আৰু যিহেতু সকলোৱে আজি ওলাই আহিছে, নতুন বছৰ এটা নতুন দিন আৰু সকলো বিভিন্ন পৰিকল্পনা বা নিজৰ আশা প্ৰত্যাশালৈ ওলাই আহিছে, গতিকে এই মুহূৰ্তত কেনেধৰণৰ পৰিৱেশ আৰু ক'ত উপস্থিত আছে? হয়, আশা প্ৰত্যাশাৰ এটা নতুন বছৰ আৰু এই নতুন সূৰ্যোদয়ৰ লগে লগেই এই বছৰৰ আৰম্ভণিৰ আৰু সেই আৰম্ভণিৰ ক্ষণ ক্ষণ যাতে সকলোৱে ধৰি ৰাখিব বিচাৰে আৰু সকলোৱে বিশেষকৈ পূজা বা মন্দিৰসমূহত, বিশেষকৈ ধৰ্মীয় স্থানসমূহত তেখেতসকলৰ উপস্থিতিৰ জৰিয়তে বছৰটো আৰম্ভ কৰিব বিচাৰে। আৰু সেয়েহে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ পূজা মণ্ডপস্থলীসমূহত বিশেষকৈ বা ধৰ্মীয় স্থানসমূহত বিশেষকৈ ভক্তৰ ভিৰ ৰাতিৰ ভাগত আমি দেখিবলৈ পাইছোঁ। আৰু তেখেতসকলৰ উপস্থিতি এই কথা কৈছে, প্ৰকাশ কৰিছে যে সঁচাকৈ এই ধৰ্মীয় স্থানৰ বা ধৰ্মীয় এই অনুভূতিৰ জৰিয়তে তেখেতসকলে বছৰটো ভালে কুশলে যাতে পাৰ হয় তাৰ কাৰণে তেখেতসকলে কামনা কৰিব আৰু নিজৰ লগতে দেশৰ সকলোৰে সুখ শান্তি বিচাৰি এই ধৰণৰ আজি প্ৰাৰ্থনা চলিব। আৰু তাৰ কাৰণে আমি দেখি পাইছোঁ যে এই মুহূৰ্তত দৃশ্যাংক বাইদেউ অকণমান কথাটো চেষ্টা কৰিছোঁ যে প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ নতুন বছৰৰ। সকলোৱে নতুন বছৰ শুভেচ্ছা থাকিল। মই আজি আহিছোঁ ওলাই গতিকে নতুন বছৰ বুলি ক'লে নতুন বহুখিনি কথা মনলৈ আহে আৰু বিশেষকৈ পৰিকল্পনা কথাবিলাক আহে। হয়, পৰিকল্পনাটো বহুতেই আছে, এতিয়া চাওঁ কিমানখিনি কি কৰিব পাৰোঁ। সকলোৰে এটা নিৰ্দিষ্ট পৰিকল্পনা থাকে আৰু সেই পৰিকল্পনা মতেই আচলতে বছৰটো যাতে ভালে কুশলে আগবাঢ়ে তাৰ কাৰণে সকলোৱে কামনা কৰে। অকণ কথাটো চেষ্টা কৰিছোঁ, প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হেপী নিউ টু অল। কি কয় এই সময়খিনি আচলতে সকলোৱে ধৰি ৰাখিব বিচাৰে আৰু এটা শুভ দিনৰ আৰম্ভণিৰ জৰিয়তে গোটেই বছৰটো ভাল হওক তাৰে কামনা কৰে। তাকে সবৰে ভাল হওক তাৰে কামনা কৰিবলৈ আহিছোঁ মন্দিৰলৈ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এইদৰে আচলতে প্ৰতিজন লোকৰ উপস্থিতি তেখেতসকলে পাৰ ভাগৰ পৰা উপস্থিত হৈছে আৰু দীঘলীয়া এক শাৰী পোৱাও এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু যিখিনি আশা, যিখিনি বিগত বৰ্ষত যিখিনি পূৰণ নহ'ল সেইখিনি আশা প্ৰতিশ্ৰুতি তেখেতক পূৰণ কৰিব পাৰে বা তেখেতক সফল হয় তাৰ কাৰণে তেখেতসকলে এই ধৰণৰ প্ৰাৰ্থনা চলিব। আৰু প্ৰাৰ্থনাৰ কাৰণে দেখিবলৈ পোৱা গৈছে দেওবাৰৰ আজিৰ এই পহিলা জানুৱাৰীৰ দিনটোতে প্ৰতিটো মন্দিৰে মন্দিৰে দেখিবলৈ পোৱা গৈছে ভক্তৰ এইদৰে দীঘলীয়া শাৰী এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু সকলোৱে এইদৰে সিদ্ধিৰ এটা শ্ৰী শ্ৰী গণেশৰ ওচৰত তেখেতসকলে প্ৰণিপাত জনাইছে, প্ৰাৰ্থনা জনাইছে আৰু সেই প্ৰণিপাত প্ৰাৰ্থনাৰ জৰিয়তে সকলোৱে তেখেতসকলৰ যাতে বছৰটো ভাল হয় তাৰ তেখেতসকলে প্ৰাৰ্থনা জনাইছে। অকণমান কথা মই কথাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত। প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ এণ্ড হেপী নিউ ইয়াৰ টু অল অফ ইউ। নতুন বছৰ, নতুন সপোন, নতুন পৰিকল্পনা থাকে আৰু সেনেদৰে সকলোৱে আগবাঢ়ে। এইটো উইচ কৰিছোঁ যাতে একো মানে প্ৰব্লেমছ নোহোৱাকৈ বা এনেকুৱা মহামাৰীৰ নিচিনা এনেকুৱা কৰোণা টাইপৰ এনেকুৱা একো মহামাৰী নাহক, সকলোৱে ধুনীয়াকৈ জীৱনবিলাক আগবঢ়াই লৈ যাওক। আৰু সেইদৰে আচলতে গণেশৰ ওচৰত প্ৰাৰ্থনা, গণেশৰ ওচৰত আহিছোঁ নতুন বছৰ নতুন দিন সকলোৰে আশীষ বিচাৰি। আৰু ধন্যবাদ জনাইছোঁ। আৰু কোৱা হয় যে যিকোনো অনুষ্ঠান বা যিকোনো আচলতে মাংগলিক কাৰ্যৰ প্ৰাক্ষণতে আচলতে সিদ্ধিৰ এটা গণেশক স্মৰণ কৰা হয়, সিদ্ধিৰ এটা গণেশৰ ওচৰত আশীষ লোৱা হয়। আৰু সেইদৰে আচলতে কোৱা হয় যে বছৰৰ পহিলা দিনটো এইদৰে এইসকল ভক্ত আহিছে। আমি ভিতৰ ভাগৰ দৃশ্যাংশ দেখুৱাইছোঁ। আচলতে মাংগলিক পৰিৱেশে বিৰাজ কৰিছে গুৱাহাটী মহানগৰীৰ বিভিন্ন ধৰ্মীয় স্থানসমূহত যি ধৰণৰ, আৰু একেদৰে দেখিবলৈ পোৱা গৈছে গণেশ মন্দিৰৰ এই স্থানতো এইসকল এই মুহূৰ্তত পূজাৰী তেখেতসকলৰ পৰা পুষ্পাঞ্জলি লৈছে, তেখেতসকলৰ পৰা যিখিনি পূজাৰ মাংগলিক যিখিনি কাৰ্য সেইখিনি চলাই গৈছে। আৰু আনফালে ভক্তসকলে দীঘলীয়া শাৰী পাতি তেখেতসকলে মনৰ কামনা সিদ্ধি কৰাৰ অৰ্থে বছৰটো ভালে যোৱাৰ উদ্দেশ্যে তেখেতসকলে আশীষ গ্ৰহণ কৰা দৃশ্য পৰিলক্ষিত হৈছে এয়া গণেশগুৰি গণেশ মন্দিৰৰ সন্মুখৰ পৰা। নিজকৈ বলেন, এয়া গণেশগুৰিৰ পৰা দেখুৱাইছোঁ আমি গণেশ মন্দিৰৰ পৰিৱেশ আৰু সকলোৱে এনেদৰে ওলাই আহিছে। আৰু বিশেষকৈ নতুন এটা দিন, নতুন এটা বছৰ, গতিকে 2023 বৰ্ষত 2022ত পোৱা নোপোৱাৰ হিচাপ নিকাচ
পৰি ৰল, কিন্তু 2023 বৰ্ষত যাতে সেই পৰিকল্পনা যিসমূহ আধৰুৱা হৈ ৰৈছিল কাম কাজ সকলো যাতে পূৰণ হয় তাকে কামনা কৰি সকলোৱে এনেদৰে ওলাই আহিছে আৰু গণেশ বাবাৰ শ্ৰীচৰণত এনেদৰে শৰণাপন্ন হোৱা দেখিবলৈ পোৱা গৈছে। বলেনলৈ ধন্যবাদ জনাইছো গণেশগুৰি পৰিদৰ্শন দেখুৱালে আৰু সমানভাৱে আমি জনাইছো যে আজি কেৱল গণেশগুৰি বা গণেশ মন্দিৰতে নহয় বিভিন্ন প্ৰান্তত এনেদৰে মঠ মন্দিৰতো ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰিছেহি। 1 জানুৱাৰী আজি পুৱাই মন্দিৰলৈ ওলাই আহিছে নিজৰ পৰিয়ালটিৰ সুখ সমৃদ্ধি কামনাৰে, সমান্তৰালভাৱে নিজৰ যিসমূহ আধৰুৱা হৈ ৰল কাম কাজ সেইসমূহ যাতে এই আগন্তুক বৰ্ষটোত বা এই নতুন বছৰটোত যাতে সকলোৰে পূৰণ হয় তাৰ কামনাৰে এনেদৰে সকলোৱে ওলাই আহি নেদেখাজনৰ শৰণাপন্ন হোৱা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে আমি জনাইছো যে নতুন বছৰ, নতুন আশা, নতুন প্ৰত্যাশা, স্বাগতম 2023 বৰ্ষ আৰু সকলোৱে 31 ডিচেম্বৰৰ নিশা নিজৰ বন্ধুবৰ্গ বা নিজৰ পৰিয়ালৰ সৈতে এসাঁজ খোৱাৰ পিছত আজি পুৱাৰ ভাগতেই কিছু শীতৰ প্ৰভাৱো নপৰা নহয়, গতিকে শীতৰ প্ৰভাৱৰ মাজতেই এনেদৰে ওলাই আহিছে হাতত চাকি বন্তি লৈ, এখন থালি লৈ তেওঁলোকে ওলাই আহিছে নৈবেদ্যলৈ, নৱবৰ্ষক আদৰিবলৈ, নতুন বছৰক আদৰাৰ এক এয়া প্ৰয়াস য'ত গভীৰ আশা আছে, সকলোৰে মাজত প্ৰত্যাশা আছে, পৰিকল্পনা আছে। আৰু এই মুহূৰ্তত আমি নগাঁৱলৈ যাম, আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো। নীলোৎপল, 2023ৰ এই বৰ্ষটোৰ শুভেচ্ছা আপোনালৈ জনাইছো আৰু সকলোৱে বিচাৰিছে এটা নতুন বছৰ, নতুন প্ৰত্যাশা, নতুন আশা, গতিকে নগাঁওবাসীৰ কেনেধৰণৰ আশা আকাংক্ষা আছে আজিৰ দিনটোৰ পৰা? ৰশ্মিতা, নিশ্চয় ৰশ্মিতা, নতুন বছৰৰ শুভেচ্ছা আপোনালৈ থাকিলে, সমগ্ৰ অসমবাসীলৈ থাকিলে আপোনাৰ থ্ৰুৱেদিয়ে। আৰু মই বৰ্তমান উপস্থিত আছো নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত, মই পুৰণি গাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত উপস্থিত আছো আৰু মহামৃত্যুঞ্জয় মন্দিৰত আমি দেখুৱাইছো পুৱাই যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছে, সকলোৱে বিচাৰিছে নতুন বছৰটো সকলোৰে শুভ হওক, মংগলময় হওক। আৰু যিহেতু মহামৃত্যুঞ্জয় মন্দিৰ অতি জাগ্ৰত, সকলোৰে এটা বিশ্বাস আছে যে ইয়াত সকলো মনোমাঞ্চা পূৰণ হয়। কিন্তু মই মহামৃত্যুঞ্জয় মন্দিৰত পুৱাই মই এগৰাকী যিসকল লোক আহিছে মই তেওঁলোকৰ পৰা চেষ্টা কৰিম, মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। নতুন বছৰৰ শুভেচ্ছা জনালোঁ আৰু মহামৃত্যুঞ্জয় মন্দিৰলৈ পুৱাই আহিছে, কি আশা বুকুত লৈ আহিছে নতুন 2023ৰ প্ৰথমটো প্ৰভাত, প্ৰথমটো পুৱা কি ক'ব? নতুন বছৰটো আহি থকা নতুন বছৰটো ঘৰৰ সকলো প্ৰাণীকেইটা ভালে কুশলে থাকক, ভালে কুশলে ৰাখক, ল'ৰা ছোৱালী দুটা দুপে দুপে আগবাঢ়ি যাওক, তাৰ বিষয়ে তাৰ বাবে মনৰ কামনা কৰি আহিছোঁ। চাকি বন্তি জ্বলালে, বন্তি দিলোঁ, নিশ্চয় নতুন বছৰ শুভেচ্ছা থাকিলে। মই ভিতৰৰ ভাল পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম, যিহেতু মই মহামৃত্যুঞ্জয় মন্দিৰৰ প্ৰৱেশ দুৱাৰত আছোঁ। মই দেখুৱাইছোঁ পুৱাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে মহামৃত্যুঞ্জয় মন্দিৰ, যি নগাঁও তথা উত্তৰ পূৰ্বাঞ্চলৰ, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ধৰ্মীয় পৰ্যটনক এক নতুন মাত্ৰা প্ৰদান কৰিছে। আৰু মহামৃত্যুঞ্জয় মন্দিৰত কভিডসৃষ্ট পৰিৱেশৰ পিছত প্ৰথমটো যি মহা আমি নতুন বছৰৰ যি দেখিবলৈ পোৱা গৈছে যে ইয়াত যথেষ্ট সংখ্যক লোকে মুক্ত মনেৰে আহিছে তেওঁলোকে চাকি বন্তি আগবঢ়াবলৈ। আৰু এয়া মই দেখুৱাইছোঁ মহামৃত্যুঞ্জয় মন্দিৰৰ তলৰ পৰা দেখুৱাই আছোঁ, যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে পুৱাই, সকলোৱে এটা মনত আশা লৈ আহিছে মহাদেৱে সকলোৰে জীৱনবোৰ ভাল কৰি তোলক, মংগলময় কৰি তোলক। আৰু মহামৃত্যুঞ্জয় মন্দিৰত আমি দেখুৱাইছোঁ ৰাজ্যৰ প্ৰতিটো মঠ মন্দিৰতে আজি পুৱাই যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। মই ইয়াত দেখুৱাইছোঁ যথেষ্ট সংখ্যক লোকে চাকি বন্তি জ্বলাইছে, মই আৰু ইয়াত দেৰি কিছু সময়ৰ পিছত আৰু জনসমাগম বৃদ্ধি হ'ব, কাৰণ কেৱল মাত্ৰ নগাঁৱৰে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহে আৰু লগতে বিভিন্ন বহিৰাজ্যৰ পৰাও আহে ইয়ালৈ। আমি বহু মহাৰাষ্ট্ৰ হওক বা উত্তৰ প্ৰদেশ বিভিন্ন ঠাইৰ পৰ্যটকক পাইছোঁ, ধৰ্মীয় পৰ্যটনৰ এক পৰ্যটকক নতুন মাত্ৰা প্ৰদান কৰিছে আৰু সকলোৱে আশা কৰিছে এইদৰে পৰ্যটনৰ ক্ষেত্ৰতো অসমলৈ এবাৰ এই নতুন বছৰটোত এটা ভাল খবৰ আহক, ভাল সময় আহক। মই দেখুৱাইছোঁ এয়া পুৱাই চাকি বন্তি জ্বলাইছে সকলোৱে, সকলোৱে যথেষ্ট যি মনোকামনা সেয়া পূৰ্ণ কৰে, মহাদেৱৰ ওচৰত প্ৰাৰ্থনা কৰিছে। মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম নতুন বছৰৰ শুভেচ্ছা জনালোঁ, কি আশা বুকুত লৈ থাকিব? বাবাৰ ওচৰলৈ নতুন বছৰটো যাতে ভালে কুশলে যায় সেইকাৰণে আহিছোঁ আৰু। আপোনালৈ নতুন বছৰৰ শুভেচ্ছা থাকিলে মই দেখুৱাইছোঁ এয়া ভৃগুগিৰি মহাৰাজে নগাঁৱৰ যি পুৰণি ভেৰ ভেৰ যি মন্দিৰ স্থাপন কৰিছিলে, নতুন বছৰ শুভেচ্ছা থাকিলে। ধন্যবাদ আপোনালোক আটাইলৈ, অসমবাসীলৈ নতুন বৰ্ষৰ, ইংৰাজী নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো। মই কামৰূপ ছয়গাঁৱৰ পৰা আহিছো, হয় ৰাতিপুৱাই আহিছো, আমি 4 বজাতে উঠিছো আৰু আমি 6 বজাত গাড়ী লৈছো, লৈ পেলাই ইয়াতে 9 বজাত পাইছো।
জ্ঞাপন কৰিছে এইদৰে বিভিন্ন ঠাইৰ পৰা আহিছে কৰ পৰা আহিছে আপুনি জ্যোতিকুচি পৰা আহিছে পুৱা আহিছে মই দেখুৱাইছো বিভিন্ন স্থানৰ পৰা আহিছে ৰশ্মিতা আমি দেখুৱাইছো ইয়াৰ শাৰী শাৰী ভক্তই বৰ্তমান পূজাৰ যি সামগ্ৰী লৈ শাৰী পাতিছে ভিতৰত পূজা দিবলৈ যথেষ্ট ভিৰ আৰু মহামৃত্যুঞ্জয় মন্দিৰ যি মহামৃত্যুঞ্জয় মন্দিৰত দেখিবলৈ পোৱা গৈছে যে পুৱাৰে পৰা যথেষ্ট লোকে সমাগম কৰিছে সকলোৰে আশা নতুন বছৰ ভিৰ বঢ়াৰ আৰু সম্ভাৱনা আছে যিহেতু কেৱল ৰাজ্যৰে নহয় বহিৰাজ্যৰ বহু পৰ্যটক বা ভক্তপ্ৰাণ ৰাজ্যৰ আগমন ঘটে সময় বাগৰাৰ লগে লগে যথেষ্ট সংখ্যক ভক্ত ভিৰ বাঢ়িব আমি দেখুৱাইছো এগৰাকী স্বৰ্গাৰ এগৰাকী আমি যুৱতীক লগ পাইছিলোঁ ঠিক সেইদৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে শিৱসাগৰ যোৰহাট ডিব্ৰুগড়ৰ পৰা আহি আছে নলবাৰী বৰপেটাৰ পৰা আহি আছে বিভিন্ন প্ৰান্তৰ পৰা মহাদেৱৰ আশীষ বিচাৰি ইয়ালৈ বহু লোকৰ সমাগম ঘটিব গতিকে সময় বাগৰাৰ লগে লগে ইয়ালৈ আৰু যথেষ্ট সংখ্যক সমাগম বৃদ্ধি পাব আৰু মহামৃত্যুঞ্জয় মন্দিৰত নতুন বছৰ 2023 প্ৰথম পুৱাতে দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে আৰু সকলোৱে মহাদেৱৰ আশীষ বিচাৰি বছৰটো মংগলময় হোৱাৰ কামনাৰে চাকি বন্তি আগবঢ়াইছে ৰশ্মিতা ধন্যবাদ জনাইছো নীলোৎপল আপোনালৈ আৰু এনেদৰে নতুন বছৰ নতুন দিন এটা নতুন পৰিকল্পনাৰে সকলোৱে আহিছে আৰু ইতিমধ্যে মহামৃত্যুঞ্জয় মন্দিৰৰ পৰা আমি দেখুৱালো কেৱল ৰাজ্যৰে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাজ্যৰ আগমন ঘটিছে বা বিভিন্ন পৰ্যটকসকল আহে অসমলৈ আৰু মহামৃত্যুঞ্জয় চাবলৈ তেওঁলোকে ঢাপলি মেলে নগাঁৱলৈ আৰু তাৰ পৰিৱেশ ইতিমধ্যে নিৰুৎপলাই দেখুৱালে পুৱাৰ ভাগতে যথেষ্ট ভক্তপ্ৰাণ ৰাজ্য ভিৰ কিন্তু সময় বাগৰাৰ লগে লগে এই ভিৰ পুনৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ আৰু পুৰণিক বিদায় দি এটা নতুন বছৰক আদৰিছে সকলো বিশ্ববাসী আৰু ৰাজ্যবাসীও ইতিমধ্যে বিভিন্ন মন্দিৰলৈ ওলাই আহিছে বিভিন্ন প্ৰান্তৰ দৃশ্য আমি পুৱাৰ ভাগৰ পৰা আপোনালোকক দেখুৱাই আহিছো কেনেদৰে আচলতে ভক্তপ্ৰাণ ৰাইজ এতিয়া ওলাই আহিছে নতুন বছৰটো যাতে যিখিনি আধৰুৱা কাম ৰৈ গ'ল সকলোৰে যাতে পূৰ্ণ হওক আৰু নিজৰ পৰিয়ালৰ লগতে সমাজৰ যাতে অপায় অমংগল নাশ হৈ
শান্তি সুখ সমৃদ্ধি কামনাৰে বিভিন্ন মঠ মন্দিৰত ভিৰ কৰিছেহি এতিয়া ভক্তপ্ৰাণ ৰাইজে। স্বাগতম 2023 বৰ্ষ আৰু 23 বৰ্ষটোৰ প্ৰথম দিনটোতেই এতিয়া নেৰেখাজনৰ শৰণাপন্ন হৈছে বিভিন্ন প্ৰান্তৰ ৰাইজ। আমি এই মুহূৰ্তত অনমোল ইয়াদৱৰ কাষলৈ গৈছো, তেতিয়া বৰ্তে উপস্থিত আছে। অনমোল, নতুন বছৰ শুভেচ্ছা কৰো উপস্থিত আছে, আৰু যিহেতু পুৱাৰ ভাগৰ পৰা বিভিন্ন মন্দিৰৰ পৰিৱেশ আমি দেখুৱাই আহিছো, গতিকে তিতাবৰবাসীৰ কেনেধৰণৰ আশা কি প্ৰত্যাশা নতুন বছৰক লৈ? হয় ৰশ্মিতা, প্ৰথমতে আপোনাক আৰু সমগ্ৰ অসমবাসীক নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছো। মই বৰ্তমান উপস্থিত আছো শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত। পুৱা ভাগৰ পৰা শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত যথেষ্ট ভক্তৰ সমাগম ঘটিছে, কাৰণ নতুন বৰ্ষৰ প্ৰাকখনত তেওঁলোকে যাতে গোটেই বছৰটো সুকলমে পাৰ হয় তাৰে শ্ৰীমন্ত ঈশ্বৰৰ ওচৰত তেওঁ আশীষ ল'বলৈ ভিৰ কৰিছে। মই সামগ্ৰিক দৃশ্য প্ৰথমতে নিউজ18 অসম নৰ্থইষ্ট দৰ্শকসকলক দেখুৱাওঁ। এনেদৰে ভক্তসকল আহি আশীষ ল'বলৈ যথেষ্ট পোহাগৰ পৰা ভিৰ কৰিছে। মোৰ লগত সমিতি বিষয়ববীয়াসকল আছে, তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'ম, ভক্তসকল আছে তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম। যথেষ্ট ভক্ত সমাগম হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত পোৱাভাগৰ পৰা। হয়, আজি শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ পবিত্ৰ ধামত আজি ৰাতি পুৱাৰ ভাগৰ পৰা যথেষ্ট সহকীয়ে ভিৰ কৰিছে। সকলোৱে আশা কৰিছে যে আজি নতুন বছৰটো সকলোৱে যাতে সুখ শান্তিৰে মানে পাৰ হয়। আমি শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা অসম তথা ভাৰতবৰ্ষসমূহ ৰাইজলৈ আমি নতুন বছৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু যিসকল পুৱাই পুৱাই আমাৰ আঠখেলীয়া নামঘৰত আজি ভক্তসকল আহি উপস্থিত হৈছেহি, ভগৱানৰ ওচৰত আশীৰ্বাদ লৈছে, তেখেতলোকক আমি ধন্যবাদ জনাইছোঁ। সকলোৱে জীৱন যাতে সুখ আৰু শান্তিময় যাতে পাৰ কৰে, সকলোৱে যাতে মংগলে থাকে, আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। বিভিন্ন ভক্তসকল আছে, তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম পোনে পোনে। দাদা, আজি যথেষ্ট ভক্তসকল আহিছে, আপুনিও আহিছে পুৱা ভাগৰ পৰা ইয়াৰ আশীষ ল'বলৈ, গুৰুজনাৰ কি ক'ব? ভাল লাগিছে আহি পেলাই। আমি বছৰেকত এদিন আহোঁ মানে ইয়ালৈ, আৰু সহায় দিওঁ বা আশীৰ্বাদ লওঁ, সেই তেনেকে ধৰণে আহি থাকোঁ মানে। যাতে অপায় অমংগল নহয়, গোটেই বছৰটো সুকলমে পাৰ হয় তাৰ আশীষ ল'বলৈ যথেষ্ট ভক্তসকল আহিছে আঠখেলীয়া নামঘৰত ভিৰ কৰিছে এই মুহূৰ্তত, কি ক'ব? হয় কৃষ্ণ, এই বৈকুণ্ঠ আমাৰ দ্বিতীয় বৈকুণ্ঠ বুলি কোৱা হয় শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰক। নতুন বছৰক আশীষ লৈছোঁ ইয়াতে, যেন গোটেই বছৰটো নিজৰ পৰিয়ালৰ আৰু সকলো ৰাইজৰ সুখ শান্তি হয়। যথেষ্ট ভক্তসকল আছে, তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম। মই দেখুৱাম এনেদৰে হৰাই লৈ পিনে তেওঁ গোলাঘাট, আপুনি বাইদেউ ক'ৰ পাইছিলে? গোলাঘাট বেগেনাখোৱাৰ পৰা। হয়, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সেউকীসকল আহিছে আশীষ ল'বলৈ। মোৰ লগত পৰিচালনা সমিতিৰ সভাপতি মহোদয় আছে, তেওঁৰ পৰা প্ৰথমে ল'ম। যথেষ্ট গোটেই সুন্দৰ মুহূৰ্ত, যাতে অপায় অমংগল নহয়, গোটেই বছৰটো সুকলমে পাৰ হয়, সেইকাৰণে ভক্তসকল ভিৰ কৰিছে আঠখেলীয়া। ধন্যবাদ, মই সমিতিৰ এজন সদস্য। আজি শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ সমিতিৰ তৰফৰ পৰা সদৌ অসমবাসী ৰাইজলৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ নৱবৰ্ষৰ। 2023 চনটোৱে সকলোৰে জীৱনলৈ শান্তি আৰু আনন্দময় কঢ়িয়াই আনক। আৰু আমি শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ সমিতিৰ তৰফৰ পৰা সকলোকে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ, সকলো আহক, সকলোৱে মিলিজুলি আমি নামঘৰবাক চলাই আছোঁ। গতিকে এই শুভক্ষণত আজি যিসকল সেউকী আমাৰ আঠখেলীয়া নামঘৰলৈ আহিছে, সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয় ৰশ্মিতা, মই সামগ্ৰিক পৰিৱেশ দেখুৱাই লওঁ নিউজ18 অসম নৰ্থইষ্ট দৰ্শকসকলক। অতি সুন্দৰ পৰিৱেশ, কাৰণ বহুত জনাৰ এইটো এক লোকবিশ্বাস আছে, পহিলা দিনটোত যে সত্ৰ নামঘৰ আৰু বিভিন্ন ঠাইত তেওঁলোকে আশীষ ল'লে গোটেই বছৰটো সুকলমে পাৰ হয়, আৰু গুৰুজনাৰ আশীষ ল'বলৈ যথেষ্ট ভক্তসকল ভিৰ কৰিছে। মই সামগ্ৰিক দৃশ্য প্ৰথমতে নিউজ18 অসম নৰ্থইষ্ট দৰ্শকসকলক দেখুৱাই লৈছোঁ। এনেদৰে যথেষ্ট ভক্তপ্ৰাণ ৰাইজ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি পিনে ইয়াত ভিৰ কৰিছে। ইয়াৰ বিষয়ববীয়াসকল আছে, তেওঁলোকৰ পৰা মই প্ৰতিক্ৰিয়া ল'ম। প্ৰথমতে এই মুহূৰ্ত, এই গোটেই প্ৰতিচ্ছবিটো মই দেখুৱাই লৈছোঁ। যথেষ্ট ভক্ত পুৱা ভাগৰ পৰা, তাৰমানে আমি চাৰি বজাৰ পৰাই আমি নামঘৰৰ ভিতৰত কৰ্ম কৰিছোঁ, তাৰপৰা সেউকী আহি আছে। আমি সেইখিনি যিমানখিনি পাৰিছোঁ কৰি আছোঁ। অসমবাসীলৈ আমি ধন্যবাদ জনাইছোঁ যে নতুন বছৰটো শুভ হওক, সকলোৱে মংগল কামনা কৰিছোঁ, আনন্দ দিয়ক, আৰু সকলোকে আমি এই আঠখেলীয়া নামঘৰলৈ সকলো সেউকীকে আমি আমন্ত্ৰণহে জনাইছোঁ প্ৰভু চৰণত। ভক্তসকল আছে, তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম। যথেষ্ট সেউকীসকল আহিছে ইয়াত ভিৰ কৰিছে। দাদা, আপুনি আহিব, ৰাজ্যৰে বিভিন্ন মঠ মন্দিৰসমূহৰ পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো। নিউজ18ৰ জৰিয়তে সকলো ওলাই আহিছে আৰু গভীৰ প্ৰত্যাশাৰে আৰম্ভ হ'ল এটি নতুন বছৰ, আৰু সেই নতুন বছৰত বিভিন্ন পৰিকল্পনা বা ন চিন্তাৰে সকলোৱে ওলাই আহিছে যাতে তেওঁলোকৰ সেইসমূহ পৰিকল্পনা দিঠকত পৰিণত হয়। তাৰ বাবে নেদেখাজনৰ শৰণাপন্ন হৈছে বিভিন্নজন ভক্ত আৰু বিভিন্ন প্ৰান্তৰ পৰা এয়া আছিল পোনপটীয়া সম্প্ৰচাৰ। আৰু সময় হৈছে বাতৰি বিদায় লোৱাৰ। নমস্কাৰ।